আপোনাৰ এতিয়া চিনেমা কাম চলি আছে আৰু বেলেগ একো নাই চিকাৰ চলি আছে আৰু এখন হিমাংশু দাসৰ এখন চিনেমা এখন চলি আছে মোৰ নিজৰ চিনেমা প্লেনিং চলি আছে জানুৱাৰীত কৰিম ৰৈ ৰৈ বিনালে চ' আৰু তাৰ ৰাঘৱৰ ৰিলিজ আছে 27 তাৰিখে তাতো মই থাকিব লাগিব আৰু সেইবিলাকে প্লেনিং আৰু বেলেগ গান চলি আছে গান বহুত গান আহি আছে গাই আছোঁ চিনেমালৈ বেছি বিজি আৰু চিনেমা ইণ্ডাষ্ট্ৰীৰ কাৰণে এতিয়া অসমৰ যুৱক যুৱতীসকলৰ বাবে ভাল খবৰ এটকা পইচা নিদিয়াকৈ চাকৰি পাইছে আজিও 5,500 পুলিচৰ চাকৰি ওলাইছে আপুনি সুখী নে সেইটো ভাল কথা সেইটো কিন্তু চাকৰি যেতিয়া এমপ্লয়মেণ্ট হয় তেতিয়া মানুহৰ উৎসাহ বাঢ়ে ভাল কাম হয় আৰু নতুন প্ৰজন্মই যেতিয়া মানে কিবা এটা ভাল বস্তু পাব প্ৰথমতে তেতিয়া অবভিয়াছলি ভাল কাম কৰিব চ' এইটো ফিউচাৰৰ ফালৰ পৰা আমি যদি চাওঁ ফিউচাৰিষ্টিক ৱে এইটো এটা ভাল খবৰ বুলি ক'ম মই গুৱাহাটীৰ বানপানীত নুনি বৰপূজাৰী সেইটো ননিদা এতিয়া মোৰ মই ওচৰতে মোৰ ষ্টুডিঅ' মোৰ পৰহি মই মানে আমাৰ ৰাস্তাটো আকৌ 5 বছৰমান পানী হোৱা নাছিলে এইবাৰ আকৌ পানী হ'ল আৰু মই দিগন্ত ভাৰতী ৰোহিত সোণাৰ মোৰ লগৰ মানস ভাগৱতী পলাশ গগৈ গোটেইসোপা আমি কাম কৰি আছিলোঁ ৰাতি চ' 1:30 বজাত আমি যেতিয়া ওলাইছোঁ কাম শেষ কৰি 1:30-2 বজাত তেতিয়া দেখিছোঁ বাহিৰত একঁকাল পানী কোনো আমি ওলাব নোৱাৰিলোঁ মই বাৰু ষ্টুডিঅ'তে শুই থাকোঁ একো নাই গোটেইসোপা ৰাতিপুৱা 10:00 বজাত মানে কোনোমতে গৈছে আৰু মই মোৰ গাড়ীখন ওখৰ কাৰণে তাহাঁতক ড্ৰপ কৰাই দিলোঁ কিন্তু কালি মই অহালৈকে তাহাঁতৰ গাড়ীবোৰ চব মোৰ তাতে আছে মোৰ কেম্পাছত পানী সোমোৱা নাই কিন্তু ৰাস্তাত একঁকাল পানী এতিয়া নলাবোৰ খান্দি আছে বনাই আছে এতিয়া পানীৰ প্ৰব্লেমটো মানে য'ত ত'ত যি টি হৈছে যিটো দেখিছোঁ চ' এইটো প্ৰব্লেমেটিক কথা এটা আৰু মই ষ্টুডিঅ'টো নতুনকৈ বনাইছোঁ নতুন মই মাটি পেলাইছোঁ সেইকাৰণে ওখ হৈ গ'ল ষ্টুডিঅ'টো চ' মোৰ কেম্পাছত সোমোৱা নাই কিন্তু মোৰ ওচৰৰ ঘৰৰ মানুহ ওচৰৰ যিবিলাক মানুহ আছে চবৰে ঘৰত ইমান ইমান পানী আমি গোটেই ৰাতিটো সেই আড্ডা মাৰি কটালোঁ উপায় নাই শেখৰো আছিলে আমি কিবাকিবি কাম কৰিলোঁ বাৰু কিন্তু এনেইতো বহি থাকিব নোৱাৰি আড্ডা উৎপাত কৰিলোঁ অলপ খানা চানা খালোঁ সেইবিলাকে আৰু কথা মানে পানীৰ প্ৰব্লেমটো গুৱাহাটীত আছে এতিয়াও সেইটো মোৰ মতে অকণমান চাইণ্টিফিকেলি যদি বিশ্লেষণ কৰে এনালাইজ কৰে ভালকৈ তেতিয়া প্ৰব্লেমটো নাইকিয়া হ'ব দুৰ্নীতিৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে পদক্ষেপ লৈ আছে ধৰি আছে ডেইলি এজন এজন চৰকাৰে বা এতিয়াও হৈ আছে হাত দাঙি আছে দৈনিক ধৰাটো ভাল কথা ধৰিব লাগে আৰু এতিয়াই নহয় সেইটো আচলতে 30 বছৰ আগতে ধৰিব লাগিছিলে অকণমান দেৰিয়ে হ'ল মই থকা হ'লতো আৰু ধৰিলোঁহেঁতেন ধৰাটো ভাল কথা ধৰিব লাগে বদমাছ মানুহ ভৱিষ্যতে কিবা ৰাজনীতি যোৱাৰ সম্ভাৱনা আছে নাই নাই সেইটো কেতিয়াও নাই।